পোন্ধৰ আগষ্টৰ আলফা এনেচিয়ানৰ যি বন্ধু মানে বৰ্জনৰ হুংকাৰ আছিলে, সেই হুংকাৰৰ পৰিস্থিতিক লৈ নিয়মীয়া তালাচী চলি আছিলে। তাৰে পৰিপ্ৰেক্ষিতত ভাৰতীয় সেনাই এজন নগা লোকক গ্ৰেপ্তাৰ কৰি তেওঁৰ পৰা মাৰণাস্ত্ৰ আৰু গুলী উদ্ধাৰ কৰিছিলে আৰু তেওঁক গ্ৰেপ্তাৰ কৰি আমাৰ গেলেকী আৰক্ষী থানাক সঞ্জাই দিছিলে। সেই পৰিপ্ৰেক্ষিতত গেলেকী অচিয়ে গোটেই বিষয়টো তদন্ত কৰি পেলাই তেওঁ মহামান্য আদালতলৈ তেখেতক প্ৰেৰণ কৰিলে আৰু মহামান্য আদালতে এই নগা লোকজনক জেল হাজতলৈ প্ৰেৰণ কৰিলে। পৰৱৰ্তী সময়ত কিবা কাৰণত এই নগা লোকজন মৃত্যু হ'ল আৰু এই মৃত্যুক লৈ এতিয়া নগা লোকসকলে যেনেধৰণে প্ৰতিক্ৰিয়া কৰিছে, এই প্ৰতিক্ৰিয়াক আমি গৰিহণা দিছোঁ। যিহেতুকে অসম উগ্ৰপন্থী বা অস্ত্ৰধাৰীৰ মানে চৰণীয়া পথাৰ নহয়, গতিকে ইয়াত যিকোনো অস্ত্ৰধাৰী লোককে গ্ৰেপ্তাৰ কৰাৰ অসম পুলিচৰ ৰাইট আছে আৰু সেই ৰাইট মতে গেলেকী আৰক্ষী থানাৰ সন্মানীয় অচি ডাঙৰীয়াই তেখেতক যি ব্যৱস্থা গ্ৰহণ কৰিলে এই ব্যৱস্থা সন্তোষজনক, যিহেতুকে তেওঁ এটা বন্ধুক লৈ পেলাই অসমত প্ৰৱেশ কৰিছিলে। তেখেতক হয়তো গ্ৰেপ্তাৰ নকৰা হ'লে তেওঁ অসমৰ যিকোনো অসমীয়া মানুহক মানে অনিষ্ট কৰিলেহেঁতেন। আমি এতিয়া ইমান পুৰা কথাটো নাজানো, কিন্তু আমি যিটো গম পাইছোঁ গেলেকী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী অহাৰ পৰা গেলেকী অঞ্চলত আইন শৃংখলা পৰিস্থিতি যথেষ্ট নিয়ন্ত্ৰণ হৈ আছে, সীমান্তত তেখেতে যথেষ্ট কৰ্তব্যত যোৱা আমি দেখা পাওঁ বা সেইধৰণে তেওঁ ডিউটি কৰিছে, সেইখিনি কৰি থকা অৱস্থাত যদি তেনেকুৱা কিবা এটা মনে সজা কিছুমান কথা দুৰ্বল কৰিব বিচাৰিছে বুলিহে আমি অনুমান কৰোঁ। কাৰণ আৰক্ষী বিষয়াগৰাকী যদি দুৰ্বল কৰিব পাৰে, তেওঁ মনোবলটো ভাঙিব পাৰে, তেতিয়াহ'লে নিশ্চয় অনাগত ভৱিষ্যতৰ দিনত আৰু ইয়াত সন্ত্ৰাসবাদী এনেকুৱা কাৰ্যকলাপ চলাব সহজ হ'ব, বিচৰণ কৰিব পাৰিব অতি সহজে। কাৰণ তেওঁক অস্ত্ৰসহ পাইছে বুলি আমি গম পাইছোঁ, তেওঁক ইয়াৰ পৰা প্ৰেৰণ কৰিছে কাৰাগাৰলৈ, কাৰাগাৰত গৈ পিছত কি ধৰণে মৃত্যু হ'ল সেইটোতো আমি নাজানো, সৰ্বসাধাৰণ ৰাইজে নাজানে, আমাৰ অসমীয়া মানুহে নাজানে। গেলেকী আৰক্ষী থানাই খুব নিষ্ঠা সততাৰে আমাৰ গেলেকীৰ যি সীমামূৰীয়া অঞ্চল তেওঁলোকে সুন্দৰভাৱে পৰিচালনা কৰি আহিছে আৰু আজি বহুদিনৰ পৰা আমাৰ নগা আগ্ৰাসন চলি থাকে। তথাপিতো এতিয়া আমি দেখিবলৈ পাইছোঁ, এতিয়া আমাৰ নতুন যিজন ছাৰ আহিলে আমি নগা আগ্ৰাসন শুনিবলৈ পোৱা নাই, কিন্তু এতিয়া আজি দুটামান দিনৰ আগতেই আজি যি 16 আগষ্ট তাৰিখে এটা মানে যিটো ঘটনা ঘটিলে তাৰ বাবে আমি অতিকৈ দুঃখিত হৈছোঁ। তেওঁলোকৰ প্ৰথম অৱস্থাত যেতিয়া আটক কৰি আনিছিল তেওঁলোকক, এতিয়া আমি শুনিবলৈ পাইছোঁ যে কোনোবাই কৈছে 50,000, কোনোবাই কৈছে 80,000, এতিয়া আমি শুনিবলৈ পাইছোঁ যে 6,00,000 টকা পৰ্যন্ত দাবী কৰিছিল বুলি। যদি তেওঁলোকক আটক কৰিছিল যিদিনাখনেই তেওঁলোক চালান দিয়া হৈছিল, তেতিয়া তেওঁলোকে যে অৱগত কৰিব লাগিছিল যে তেওঁলোকে যে আমাৰ যি ৰণিয়াৰ অ'চি ছাৰে যে 6,00,000 টকা দাবী কৰিছিল বুলি, কিন্তু তেওঁলোকে সেই কথাটো প্ৰকাশ নকৰিলে।